Madhurima. Agbarhaise My Airtel app, ISL Season 3, Liya Agarbatti, TVS Apache RTR, SBI Home Loan, Aru Cycle Pure Agarbatti. নমস্কার সোমবাৰৰ বিশেষ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে নিউৰোলজিকেল ৰিহেবিলিটেচন ডিপাৰ্টমেণ্টৰ সিনিয়ৰ কনসালটেন্ট ডক্টৰ ভাতৃপ্ৰতিম দুৱৰা আৰু ষ্ট্ৰোক সম্পৰ্কে আজি বিভিন্ন কথা আমি তেওঁৰ পৰা জানিম গতিকে এই বিষয়ে যদি আপোনালোকেও কিবা জানিবলৈ বিচাৰিছে তেতিয়াহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ ডক্টৰ অনুষ্ঠানটিলে আপোনাক স্বাগতম জনাইছোঁ আৰু ষ্ট্ৰোক সম্পৰ্কে আজি বহুতো কথা জানিম বৰ্তমান সময়ত খুব বেছিকৈ প্ৰচলিত হৈছে এই শব্দটি মেডিকেল টাৰ্মটি খুব বেছি প্ৰচলন হৈছে প্ৰথমতে জানিবলৈ বিচাৰিম যে ষ্ট্ৰোক আচলতে হয় কি আৰু দেহৰ কোনটো অংশত ষ্ট্ৰোক হোৱাৰ সম্ভাৱনাটো থাকে ষ্ট্ৰোক একচুৱেলি এটা ডিজৰ্ডাৰ অফ দ্য ব্ৰেইন একচুৱেলি ব্ৰেইনৰ ডিজৰ্ডাৰ যিটোত মানে আমি পেথলজিকেল কিছুমান কণ্ডিশ্যনছ হয় পেথলজিকেল প্ৰব্লেমৰ কাৰণে হয় ব্ৰেইনৰ আমাৰ কিছুমান আৰ্টাৰী থাকে যি ব্ৰেইনত ছাপ্লাই কৰে সেই আৰ্টাৰীত পেথলজিকেল প্ৰব্লেম কিছুমান হয় যেনেকৈ ব্লাড চাৰ্কুলেশ্যনটোৰ প্ৰব্লেম হয় যেনে ব্লাড চাৰ্কুলেশ্যন ব্লক হৈ যাব পাৰে বা ব্লাড চাৰ্কুলেশ্যনত ব্লক হোৱাৰ বিভিন্ন কাৰণ কিছুমান থাকে যেনেকৈ মেইন কিছুমান ফেক্টৰ্ছ আছে যেনেকৈ ৰিস্ক ফেক্টৰ্ছ বুলি কওঁ যিটো আমি যিসকল পেচেণ্টৰ ষ্ট্ৰোক হোৱাৰ সম্ভাৱনাটো বেছি যেনেকৈ আপোনাৰ ডায়েবেটিক পেচেণ্ট হাই বি পি পেচেণ্ট বা হাই কলেষ্ট্ৰল পেচেণ্ট বা যাৰ চেডেণ্টেৰী লাইফষ্টাইল এটা আছে তেখেতসকলৰ ষ্ট্ৰোক হোৱাৰ সম্ভাৱনাটো বহুত বেছি ষ্ট্ৰোকটো মেইনলি আমাৰ ব্ৰেইনটোত আচলতে তিনিডাল আৰ্টাৰী ছাপ্লাই কৰে মেইনলি আপোনাৰ মেডিকেল টাৰ্মত আমি মিডিল পষ্টেৰিয়ৰ এণ্টেৰিয়ৰ চেৰিবেল আৰ্টাৰী বুলি কওঁ যাত ব্লকটো হয় য'ত ব্লকটো হোৱাৰ কাৰণে পেচেণ্টজনৰ কি হয় সেই আৰ্টাৰীখিনি যোনখিনি এৰিয়াত ছাপ্লাই কৰে ব্ৰেইনত সেই এৰিয়াখিনি ডেথ হৈ যায় ডেথ হৈ যোৱাৰ কাৰণে আমাৰ ষ্ট্ৰোকটো হয় আৰু ষ্ট্ৰোক বুলি ক'লে সাধাৰণতে মানুহে পেৰালাইচিছ বুলি ভাবে পেৰালাইচিছ আৰু ষ্ট্ৰোকৰ এটা ডিফাৰেঞ্চ আছে পেৰালাইচিছ বুলি ক'লে মাছলটো উইক মাছলটো কাম নোহোৱা হৈ যায় কিন্তু ষ্ট্ৰোকটোত আপুনি আচলতে তিনিটা টাৰ্ম মেডিকেল ছায়েন্সত তিনিটা নামেৰে জানে এটা যেনেকৈ ষ্ট্ৰোক হেমিপ্লেজিয়া বা চেৰিব্ৰভাস্কুলাৰ এক্সিডেণ্ট হেমিপ্লেজিয়া মানে হ'ল হাফ চাইড পেৰালাইচিছ অফ দ্য বডি বুলি কোৱা হয় চেৰিব্ৰভাস্কুলাৰ এক্সিডেণ্ট মানে চেৰিব্ৰাম ব্ৰেইনটোক আমি চেৰিব্ৰাম বুলি কওঁ ভাস্কুলাৰ হ'ল যিখিনি অনাৰ ছিষ্টেমটো এক্সিডেণ্ট মানে বিকজ অফ এনি কজ লাইক আপোনাৰ ধৰক ব্লকেজো হ'ব পাৰে বা ষ্টিঙো হ'ব পাৰে ব্ৰেইনৰ ভিতৰত আৰু এই গোটেইখিনি সেই ৰিস্ক ফেক্টৰ্ছখিনিয়ে হেল্প কৰে ৰিস্ক ফেক্টৰ্ছখিনি এজ এ মানে আপোনাৰ ইন্ধন যোগায় হেৰি কৰোঁতে আপোনাৰ ধৰক ষ্ট্ৰোকটো হওঁতে আৰু বিভিন্ন ষ্টেজৰ কথাও উল্লেখ থাকে ষ্ট্ৰোক ষ্ট্ৰোকত আপোনাৰ ষ্টেজেছ থাকে একচুৱেলি ষ্ট্ৰোকটোৰ লগত আমাৰ এটা নৰ্মেল জনসাধাৰণৰ কিছুমান কনফিউজন আছে যেনেকৈ ধৰক ডাইৰেক্ট ৰিস্ক ফেক্টৰ্ছখিনি ছেইম থাকে ৰিস্ক ফেক্টৰ ভাবে যদি 24 hours ভিতৰত যদি আমাৰ ৰিকভাৰী হয় দেন দেট ইজ কল এজ দ্য ট্ৰেঞ্জাইন ইস্কেমিক এটেক বুলি কয় আৰু যদি মোৰ দেন লাষ্ট ষ্ট্ৰোক এটেকটো 24 hoursতকৈ যদি বেছি লাষ্টিং কৰে তেতিয়া আমি এইটো কি কওঁ চেৰিব্ৰভাস্কুলাৰ এক্সিডেণ্ট বা ষ্ট্ৰোক বুলি কোৱা যায় তাৰ বিভিন্ন আপোনাৰ ষ্টেজেছ আছে যেনেকৈ 4টা ষ্টেজেছ আছে ষ্টেজবোৰ ভিতৰত হয় ষ্টেজ অফ ফ্লেচিডিটি বুলি কয় ইমিডিয়েটলি যোনটো হয় বডিত হ'ল বডিটো পেলাইছ হৈ যায় তাৰ কোনো কাম নোহোৱা হয় তাৰপিছত ষ্টেজ অফ ফ্লেচিডিটিৰ পিছত আপোনাৰ ষ্টেজ অফ স্পাষ্টিচিটি বুলি এটা ষ্টেজ আছে তাৰমানে বস্তুটো মাছলবোৰ টান হৈ যায় আৰু তাৰপিছত আপোনাৰ ষ্টেজ স্পাষ্টিচিটিৰ পিছত আহে ষ্টেজ অফ ৰিকভাৰী ষ্টেজ এটা আহে অট'মেটিক ৰিকভাৰী তাৰপিছত আপোনাৰ লাষ্টত কি হয় ষ্টেট অফ ৰেচিডুৱেল পেৰালাইচিছ বুলি কোৱা হয় চ' সেই 4টা ষ্টেজৰ ষ্টেজ ষ্ট্ৰোকটো ডিভাইড কৰিব পাৰি আৰু আমি যদি পেচেণ্টৰ ট্ৰিটমেণ্ট নিদিওঁ একো নকৰোঁ অকল মেডিকেল ট্ৰিটমেণ্ট দিয়া হয় তেতিয়া অট'মেটিক 6 months এটা ৰিকভাৰী হয় যিটোক আমি ষ্টেজ অফ ৰিকভাৰী বুলি কওঁ আমি ভাবোঁ যে পেচেণ্টজন ঠিক হৈছে কিন্তু সেই ষ্টেজলৈকে যদি আমি কোনো ট্ৰিটমেণ্ট ইউজ নকৰোঁ বা ৰিহেবিলিটেশ্যন ফিজিঅ'থেৰাপি ডিপাৰ্টমেণ্টলৈ ৰিহেবিলিটেশ্যন কৰা নহয় তেতিয়া পেচেণ্টজন অট'মেটিক ঠিক হওঁতে মানুহে ভাবে ঠিক হৈছে কিন্তু একচুৱেলি তাৰ সেইটো সময় যিখিনি হয় সেইখিনি হ'ব কিন্তু যদি সেইটো সময় যদি কোনো ৰিহেবিলিটেশ্যনৰ প্ৰট'কল লোৱা নহয় তাৰপিছত অট'মেটিক ৰেচিডুৱেল পেৰালাইচিছ হৈ যোৱাৰ পিছত সেইখিনি আৰু আপোনাৰ ধৰক পাৰ্মানেণ্টলি থাকি যায় চ' যিটো আমাৰ মানুহে সাধাৰণতে ধৰক ষ্ট্ৰোক এতিয়া বৰ্তমান আমি চাবলৈ গ'লে ভাৰততে আমি যদি ভাৰতৰ কথা ক'বলৈ যাওঁ 20% অফ দ্য পেচেণ্টৰ ষ্ট্ৰোকৰ কমপ্লেইন আছে কিন্তু তাৰ ভিতৰত ধৰক মেক্সিমাম মানুহে যে ৰিহেবিলিটেশ্যন কৰিব লাগে নেজানে ফিজিঅ'থেৰাপি ট্ৰিটমেণ্ট ল'ব লাগে নেজানে বা নেগলেক্ট কৰে সেই নেগলেক্টটো কৰাৰ কাৰণে কি হয় পেচেণ্টখিনিয়ে ধৰক লং লাইফটো মানে লং টাইমৰ কাৰণে আপোনাৰ কি হয় এটা পংগু বুলি নকওঁ ধৰক পেৰালাইজ ষ্টেজত থাকিবলগীয়া হয় বয়সৰ কথা আছে যেনেকৈ মেইনলি আমাৰ ষ্ট্ৰোকটো 40+ হয় যিহেতু হাই বি পিটো সাধাৰণতে 40+ মানুহে দেখা যায় হাই বি পি হওক ডায়েবেটিক বা চুগাৰ যেনেকুৱা নহয় কিন্তু আজিকালি ৰিচাৰ্চত এইটো প্ৰুফ হৈছে যে বিল' 40 ষ্ট্ৰোকৰ ইঞ্চিডেঞ্চ আছে কিন্তু তাৰ মেইন কাৰণটো হ'ল আপোনাৰ লাইফষ্টাইল চেডেণ্টেৰী লাইফষ্টাইল মানুহে কি কৰে আজিকালি ধৰক আগৰ দিনত যেতিয়া যিটো কষ্ট সেইটো কষ্ট আজিকালি নোহোৱা হ'ল আপুনি ধৰক অফিচত দিনটো কাম কৰে কামৰ প্ৰেছাৰ তাৰ কাৰণে বি পি হাই হৈ যাব পাৰে বি পি হাই হৈ যোৱাৰ লগে লগে মানুহ কাৰণ বি পি এটা ৰিস্ক ফেক্টৰ চ' আজিকালি বিল' 40 ষ্ট্ৰোকৰ ৰেচিডেঞ্চ আহি গৈছে গতিকে মাইনৰ ষ্ট্ৰোক বুলিও তেনেকুৱা ধৰণৰ মাইনৰ যিটো আপোনাক মই ক'লোঁ যে বিফৰ 24 hours যিটো
মানে রিকভারি হয়তো মাইনর স্ট্রোকত পড়ে তা মানে মাইনর স্ট্রোক কেনুকা ধরনর হয় মাইনর স্ট্রোক মানে সাডেনলি যেটা অ্যাটাকটো হয় বিকজ রিসপেক্টরস কল অ্যাটাকটো হলে গলে আপনা যে মেইনলি মানে বডিটো প্যারালাইজ হই যায় যেটা এটা সাইড হাফ সাইড অফ দা বডিটো আপনা উইকনেস হই যাবে মানজন পড়ি যাব পারে পড়ি যাওয়ার গলে হেতো যদি মানজনক আমি মাটিত পড়বল নিদি হোল কইরো তেতিয়া অ্যাটাকটো কম হয় জাস্ট উইকনেস তো আহে মানজন ফেইন্টো হবে পারে বা আপনা বেহুশ হই যাওয়ার পিছত মানজন আমি ট্রিটমেন্ট করে রিকভারি উইদিন 24 আওয়ার্স আহি যায় যদি হেতো হেতো হল আপনা ধরক মাইনর আর মেজর হলে ধরক লং টার্মত গুছি যায় মানজন ধরক মেইনলি লং টার্মৰ কারণে প্যারালাইজ হয়ে যাব আর আগতীয়াকৈ কিবা লক্ষণ দেখিবলে পায় নেকি লক্ষণ মানে আপনার লক্ষণ তেনেকে অলপ ধরব আপনার ধরক উইকনেস টু লাহে লাহে ফিল হবে হাফ সাইড অফ দ্য বডি বা ব্রেইনত মাঝে মাঝে কি হবে আপনার ধরক কেতিয়াবা সাডেনলি পেইন চেইন এটা সাইডত পেইন হব পায় বিষ হব পায় ব্রেইনত কেতিয়াবা সেইটো মানে সাডেন লক্ষণ আর মেইনলি যেসকল মানুষের ডায়াবেটিস বা হাই বিপি আছে আর যেসকল সেডেন্টারি লাইফস্টাইল মেইনটেইন করে বা হিস্ট্রিত ফেমিলি হিস্ট্রিত আছে সেইসকল মানুষের কিন্তু সদায় হচকিত হওয়া ভাল যে কারণ তেখেতসকলের হওয়ার হাই চান্সেস থাকে সো যিসকল বিপি থাকে বিপিটো রেগুলার চেকআপ করে থাকবে ডায়াবেটিস থাকা মানে ডায়াবেটিস কন্ট্রোল করে থাকা ভাল সেডেন্টারি লাইফস্টাইল থাকা মানে রেগুলার যদি রাতেপা অল্প এক্সারসাইজ করে নিজকে কন্ট্রোল করে থাকে যা ধরক অফিসত বহুত কাম তেন ধরনের কাম তেখেতসকলে যে নিজের লাইফস্টাইল অকমান চেঞ্জ করে নিজকে হচকিত করবে এইখানে বাঁচিব পড়া যায় এটা মাইনর যেটু আপনি অ্যাটাকর কথা কলে বা স্ট্রোক হওয়ার কথা কলে তার পিছত যেখানে ড্যামেজ হয় গতি সেই ক্ষেত্রে ট্রিটমেন্ট বিলা কেনকা ধরনের হয় এটা ধরক আপনার এগেইন স্ট্রোক ট্রিটমেন্ট দুটা ভাগত ভগা হয় একচুয়ালি ডিভাইড করে যেন ধরক একিউট স্টেজ আর লং টার্ম স্টেজ বলে কয় একিউট স্টেজ হল পেসেন্টর যখন অ্যাটেকটো হয় যে টাইমের পর অ্যাটেকটো হবে হসপিটালাইজন হওয়ার পর টিল দ্য ডে অফ রিলিজিং ফ্রম দ্য হসপিটাল সেইখিনিক আমি একিউট স্টেজ বলে কোম আর তারপর হসপিটাল রিলিজ হওয়ার পর যেখানে হোম বেস ট্রিটমেন্ট সেইখানে আমি লং টার্ম ট্রিটমেন্ট বলে কোম সো একিউট স্টেজের এই গোটেখিন কিন্তু আপনার ধরো যেটা পেসেন্টটা স্টেবিলাইজ হয় স্টেবল হয়ে যায় স্টেবল হওয়ার পিছত ফিজিওথেরাপি ট্রিটমেন্টটা অ্যাডভাইস করা হয় আর সেই সময় যদি আপনি ফিজিওথেরাপি কয় পেসেন্ট উইল বি অলরেডি ভেরি সুন আর যদি সেই সময় নকরা হয় যে আপনার থার্ড স্টেজ টু কলো স্টেজ অফ রিকভারি অটোমেটিক হব কিন্তু কিছু বস্তু রেসিডিয়াল থাকি যাব যে ধরো মানুষজনে খোজকাড়ি পড়া হবে বেকাকে খোজকাড়ি বা খোজকা মানে একটা সাইড সদায় মানে ধরো যেখানে সিমটমস আছে সিমটমস পার্মানেন্টলি থাকি যাব তার মানে আর তার ট্রিটমেন্ট লং টার্ম ট্রিটমেন্ট হোম বেসড হয় মেইনলি ঘর যাওয়ার পিছনে আপনার ধরো ফিজিওথেরাপি ট্রিটমেন্ট লং টার্ম দরকার হয় কেনকে কি করবো ফিজিওথেরাপি ডিপার্টমেন্টের আহিলে ফিজিওথেরাপি ডিপার্টমেন্টের যেখানে প্যাসিভ মুভমেন্ট থাকে অ্যাক্টিভ মুভমেন্ট থাকলে গেট ট্রেনিং দিয়া হয় তারপর পেসেন্টের যদি কিবা মেইনলি স্ট্রোকের আর একটা প্রবলেম দেখা যায় কি আপনার যেটা সাইড প্যারালাইজড হয় প্যারালাইজ সাইডটো শোল্ডারটো অল্প প্রবলেম থাকে শোল্ডার ডিসলোকেশন হাই চান্সেস থাকে সো সেই শোল্ডারটো বেশি কেয়ার করবলগা হয় দরকার হয় গতি এক্সারসাইজবিলাক কেনকা ধরনের করবলগা এক্সারসাইজ মেইনলি আপনার ধরো মেইনলি ফার্স্ট স্টেজত আপনি ধরো এজন পেসেন্ট হিসাবে বা তেখেতের ঘর মানুষের এক্সারসাইজ নিজে নকি যদি এজন ফিজিওথেরাপিস্টর সহায় লয় ফার্স্ট স্টেজত সহায় ললে তেখেতের এক্সারসাইজখিন মানে আপনার রং কি বলে কয় রাইট ডাইরেকশনত যায় কিছু হয়তো দেখি দেখি কিছু এক্সারসাইজ করে সেই এক্সারসাইজখিন করলে কি হয় রং ডাইরেকশন গুছি যায় কারণ স্ট্রোকটো এটা এনেকা বস্তু আসলে স্ট্রোকত কি হয় আপনার আগতে কোথায় যে তার আর্টি ডেমেজ হয় ব্রেইনত ব্রেইনত যেটা আর্টিখিন ডেমেজ হয় ডেমেজ হলে আর্টিখিন কি কয় ব্রেইনের কিছু পার্টিকুলার এরিয়াত সাপ্লাই করে আর আমার ব্রেইনের একটা সিমটম বস্তু আছে কি প্রবলেম আছে কি ব্রেইনত যেটা সেল একটা ডেড হয় ব্রেইন সেল একটা ডেড হয় সেই ব্রেইন সেলটো কিন্তু এবার ডেড হওয়ার পিছন রিজেনেট নহয় আকো মানে জিয়াই নাহে কিন্তু ব্রেইন সেলখিন এনেকা বস্তু যে সেলটোয় মরার আগতে কি করে তার নিজের ফাংশনসিন বেলেগ একটা সেলক দিয়ে গুছি যায় সো দি থাকার পিছন সেই বস্তুক রিডেন্ডেন্সি বলে কয় মেডিকেল সায়েন্সত যেটা দি থাকে গুছি যায় দি থাকার পিছন কিন্তু সেই যেটা আপনার ধরো আপনি গিটার নেজানে আপনার ধরো কিবা একটা বস্তু শিকাব লাগে মানুষজনে আপনার গুরুয়ে আপনার গিটার সিডিখন দি থাকবে কিন্তু আপনি গিটারখন বজাবই নেজানে তার কারণে আপনি শিকিব লাগবে সো সেই নতুন সেলটুক যেটা পুরোনা সেলটে ফাংশনখিন দি থাকে যায় সেইখিনি সেলটোয় জান সেলটোয় পালে কিন্তু কেনেকে ইউজ করবো লাগে নেজানে সাপোজ এই প্যারালাইজ পেসেন্টত সবকে ডাঙর প্রবলেম হেতু প্যারালাইজ পেসেন্টে ফাংশন ব্রেইনত ফাংশনখিনি থাকি যায় কিন্তু সেইখিনির কারণে আমি কি হয় রিলার্ন করাবলগা হয় পেসেন্টটো মানে পেসেন্টর কি হয় মেমরি লস হয়ে গুছি যায় লস হয়ে যাওয়ার পিছন পেসেন্টের মেইন প্রবলেমটা হল তখন যেখানে ফাংশনস আছে কেনকে হাতখন মুভ করবো লাগে কেনকে খোজকাব লাগে গোটেখিন হাফ সাইডে পাহরি যায় সো সেইকারণে এই টেকনিক আমি রিলার্নিং বলে কোয়া হয় স্ট্রোক পেসেন্টর সো স্ট্রোক পেসেন্টের মেইন প্রবলেমটো মেইন বস্তুটো হল রিলার্নিং তখন আকো শিকাবলগা হয় কেনকে হাতখন বন্ধ করব লাগে হাতখন খুলিব লাগে ভাতটো কেনকে খাব লাগে এই বস্তু কিনে আর প্রথম যেটা অ্যাটাক হয় বা স্ট্রোক হয় ফার্স্ট যেটু স্ট্রোক হব তার পিছত ম্যাক্সিমাম চান্সেস কিমান থাকে ড্যামেজ হওয়ার আপনাদের মেডিকেল ড্যামেজ হওয়ার বলি কথা নাই আপনার ধর এবার ড্যামেজ হওয়ার পিছত হেতু বেলেগ কোনো হেৰি নাই আপনার ধর হেতু কারণে মেডিসিন পার্টটো যেটা মেডিসিনের কামখিনি করে দিলে তারপর ড্যামেজ হয়ে গেল সময় যাওয়ার পিছত আপনার যেনে কলো মানে ড্যামেজ হওয়ার পিছত সেলটোয় নিজের ফাংশনসখিনি ওসর সেলটোক নিয়ে বাই নেবারিং সেলসক দি থৈ যায় এই নেবারিং সেলসে এখানে রিলার্ন করবলগা হয় রিলার্ন করবার কারণে মানে ফিজিওথেরাপি ট্রিটমেন্টটো দরকার হয় তার পিছত নেক্সট যেটা ধরক প্রথমবার হল তার পিছত আকো স্ট্রোক হওয়ার চান্স থাকে যদি ধরক হেতু সময় আপনার
ইমিডিয়েট ৰিকভাৰী হোৱাৰ পিছত কেতিয়াবা মানুহজনৰ পেৰালাইছিছ ষ্টেজটোৰ আকৌ ৰিকভাৰী হৈ নৰ্মেল অৱস্থাত আহি যায়। তাৰপিছত আকৌ চান্সেছ থাকে যিহেতু তেখেতৰ ৰিস্ক ফেক্টৰ্ছখিনি অলৰেডি প্ৰেজেণ্ট আছে, চ' সেইটো কাৰণে আকৌ তেখেতৰ ৰিএটেক হ'ব পাৰে। আৰু বেলেগ কিবা কাৰণতো ষ্ট্ৰক হোৱাৰ সম্ভাৱনা থাকে? মেইনলি ৰিলেটেড টু আপোনাৰ মেইনলি আপোনাৰ ব্লাড চাৰ্কুলেশ্যনৰ লগতে ৰিলেটেড ৰিস্ক ফেক্টৰ্ছখিনি। গতিকে মেক্সিমাম চান্সেস ব্লাড বা হাই বিপিৰ কাৰণে, হাই বিপিটো কমন কজ নাও ইজ, ডায়েবেটিছটো এটা কজ, আপোনাৰ কলেষ্ট্ৰলটো এটা কজ, চেডেণ্টৰী লাইফষ্টাইলটো বহুত ডাঙৰ কজ এতিয়া বৰ্তমান যুগত, কাৰণ এতিয়া মেক্সিমাম আপোনাৰ ইয়ং জেনেৰেশ্যনৰ যিখিনি ষ্ট্ৰক পেচেণ্ট দেখা যায় চব চেডেণ্টৰী লাইফষ্টাইলৰ কাৰণে। নিশ্চয় আমি আৰু বহুতো কথা পাতিম এই বিষয়ে, বিৰতি এটা লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি, বিৰতিৰ পিছতে পুনৰ উভতি আহিম, চাই থাকিব মাধুৰিমা। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ নিউৰলজিকেল ৰিহেবিলিটেশ্যন ডিপাৰ্টমেণ্টৰ ছিনিয়ৰ কনচালটেণ্ট ডক্টৰ ভাতৃপ্ৰতিম দুৱৰাৰ সৈতে। ডক্টৰৰ সৈতে আমি পুনৰ কথা পাতোঁ। আমি ষ্ট্ৰোক সম্পৰ্কে জানি আছিলোঁ, এই ক্ষেত্ৰত আৰু জানিবলৈ বিচাৰিম যে ছিমটমছবিলাক বা লক্ষণবিলাক কেনেকুৱা ধৰণৰ হয় ষ্ট্ৰোক হ'লে। আপোনাৰ লক্ষণবিলাক ধৰক ষ্ট্ৰোকৰ মেইনলিটো আপোনাৰ হাফ চাইড বডি পেৰালাইজ হৈ যায়। পেৰালাইজ হোৱাৰ পিছত মানুহৰ লক্ষণ হিচাপে বডি উইকনেছটো ফাৰ্ষ্ট লক্ষণ, ফাৰ্ষ্ট মানে একিউট ষ্টেজত যেতিয়া থাকে, ষ্টেজত যিটো ষ্টেজ অফ ফ্লেচিডিটি বুলি আমি যেতিয়া পেচেণ্টজন হস্পিটেলত থাকে তেতিয়া তেখেতৰ বডি হোল বডি এটা ছাইড বডি উইকনেছটো আহে। আৰু আপোনাৰ ধৰক মেইনলি ফেচিয়েল পালচি বুলি যিটো কওঁ, মুখখনৰ আপোনাৰ আমি কমন লেংগুৱেজত ক'বলৈ গ'লে মুখখন বেকা হৈ যায় এটা ছাইডে, কাৰণ মাচুলখিনি উইক হৈ যোৱাৰ পিছত অপজিট ছাইডতে মাচুলখিনি টানি লৈ যায়, তেতিয়া মুখখনো বেকা হৈ যায়। তেখেতৰ খোৱা বোৱাত প্ৰব্লেম, চুৱেলিং প্ৰব্লেম হয়, ইউৰিনেশ্যনত প্ৰব্লেম হয়, আপোনাৰ টয়লেটিং প্ৰব্লেম আহি পৰে, তাৰপিছত আপোনাৰ গেইট প্ৰব্লেমটো এতিয়া খোজকাঢ়িব নোৱাৰা হৈ যায়, মেইনলি মেমৰি লছটো হয়, শ্বৰ্ট টাৰ্ম মেমৰি লছ হৈ যায়, কিছুমান লং টাৰ্ম মেমৰি লছ হয়, এতিয়া ষ্ট্ৰক পেচেণ্টৰ ফাৰ্ষ্ট এণ্ড ফৰমষ্টটো আপোনাৰ ধৰক মেডিকেশ্যনটো লাগিব, মেডিচিনেল পাৰ্টটো যেতিয়া নিজৰ কামখিনি কৰি থাকিব, ছেইম টাইমত যেতিয়া পেচেণ্টজন ষ্টেবল হয়, ষ্টেবল হোৱাৰ পিছতহে আমি ৰিহেবিলিটেশ্যন পাৰ্টটো ষ্টাৰ্ট কৰিব পাৰোঁ। হয়তো পেচেণ্টজন ষ্টেবল হ'বলৈ তিনিদিনো লাগিব পাৰে, চাৰিদিনো লাগিব পাৰে, বা এদিনতো ষ্টেবল হৈ যাব পাৰে। চ' যিদিনাখনেই ষ্টেবল হয় পেচেণ্টটো, সেই নেক্সট ডে অনৱাৰ্ডছ ফিজিঅ'থেৰাপি ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰিব পাৰে, ৰিহেবিলিটেশ্যন পাৰ্টটো। যেতিয়া ফিজিঅ'থেৰাপি ট্ৰিটমেণ্টটো ষ্টাৰ্ট কৰিলে আপোনাক মই কৈছোঁ যে দুটা পাৰ্ট থাকে, এটা একিউট এটা হ'ল লং টাৰ্ম, একিউটটো হস্পিটেলত যেতিয়া থাকে। ওৱান্স পেচেণ্টটো ষ্টেবিলাইজ হৈ যোৱাৰ পিছত ফাৰ্ষ্ট আমাৰ পেচেণ্টজনৰ পজিশ্যনিংটো বহুত ডাঙৰ বস্তু, কাৰণ পেচেণ্টজন এটা ছাইড যেতিয়া পেৰালাইজ হৈ যায়, পেৰালাইজ হৈ যোৱাৰ পিছত পজিশ্যনিং যদি ভালকৈ নকৰা, পজিশ্যনিং পেচেণ্টজনে ভালকৈ আমি শুবলৈ নিদিওঁ বা হেৰি নকৰিলে কি হয়, বডি ৱেটটোৰ কাৰণে পেচেণ্টৰ এটা ডাঙৰ কমপ্লিকেশ্যন আহি যায়, বেডছ'ৰ ডেভেলপ কৰে, বেডছ'ৰ মানে ঘাঁ হৈ যায়। ঘাঁবোৰ ক'ত হয়, যোনখিনিত বনি প্ৰমিনেঞ্চ থাকে, মানে বনখিনি যোনখিনি প্ৰমিনেণ্ট আমাৰ হয়, যেনেকৈ ধৰক আপোনাৰ বাটকছ পিছফালে থাকে, আপোনাৰ ধৰক গুৰহাৰ এডোখৰত বা আপোনাৰ শ্বোল্ডাৰটো পিছফালে বা ডিঙিৰ পিছফালে, তাত বোনখিনি আমাৰ প্ৰমিনেণ্ট থাকে, সেইটোত প্ৰেচাৰ যেতিয়া পৰে তেতিয়া কিবা বেড চ'ৰ্চ ডেভেলপ হয়। চ' সেইটো কাৰণে কিবা পেচেণ্টজন ফ্ৰিকুৱেণ্ট টাৰ্ণিং কৰিবলগীয়া হয়, এভৰি ওৱান আৱাৰ পেচেণ্টজন ডিফাৰেণ্ট ডিফাৰেণ্ট পজিশ্যনত থ'বলগীয়া হয়। চ' সেইটো এটা প্ৰথম কথা গুৰুত্ব দিব। তাৰপিছত কি হয়, পেচেণ্টজনৰ এডিমা ডেভেলপ হ'ব, যিহেতু পেচেণ্টজন বেড ৰিটেন হৈ যায়, ব্লাড চাৰ্কুলেশ্যনটো আপোনাৰ ঠিক প্ৰপাৰ নহয়, সেইটো কাৰণে পেচেণ্টজনৰ লৱাৰ লিম্ছত মানে ভৰিত আপোনাৰ ভৰিটো ফুলি যাব পাৰে, যিটো এডিমা বুলি কওঁ। চ' তাৰ কাৰণে অলপ এলিভেশ্যন কৰাৰ দৰকাৰ হয়। আৰু প্লাছ কি হয়, তেখেতক যদি আমি পজিশ্যনিংটো ভালকৈ নকৰোঁ কি হয়, সেইটো পিছত যেতিয়া ষ্টেজৰ স্পাষ্টিচিটিটো যেতিয়া আহিবলৈ ধৰে, তেতিয়া কি হয়, ভৰিটো কণ্টেক্সাৰ হ'লে মাছলটো নৰ্মেল লেংথটো লছ হৈ যায়, কণ্টেক্সাৰ ষ্টেজ স্পাষ্টিক হ'লে মাছলটো শ্বৰ্ট হৈ যায়। চ' সেই শ্বৰ্টটো নহ'বৰ কাৰণে তেখেতক আমি উইথ দ্য হেল্প অফ পিলোজ দি পেলাই তেখেতক আমি সেই শ্বৰ্টনিংটো প্ৰিভেণ্ট কৰিব পাৰি। চ' সেইখিনি আমাৰ কমপ্লিকেশ্যনছখিনি কাৰণে, যেনেকৈ তেখেতৰ আৰু প্ৰব্লেম হয় ধৰক ব্ৰিথিং প্ৰব্লেম আহি যায়, যিটো এটা ছাইড পেৰালাইজ হৈ যোৱাৰ লগে লগে আমাৰ লাংছ কি বুলি কয় লাংছৰ যিখিনি ইনস্পাইৰেটৰী এক্সপাইৰেটৰী মাছলছ থাকে, মাছলছখিনি পেৰালাইজ হৈ যায়, পেৰালাইজ হৈ যোৱা তেখেতৰ ইনস্পাইৰেটৰী এক্সাৰচাইজটো যদি আমি কণ্টিনিউ নকৰোঁ, তেখেতক ইনস্পাইৰেটৰী প্ৰব্লেমৰ কাৰণেও হয়তো ডেথ হৈ যাব পাৰে চামটাইম। চ' সেইকাৰণে তেখেতক একিউট ষ্টেজ আমি মেইনলি ইনস্পাইৰেশ্যন ৰেস্পাইৰেশ্যনত গুৰুত্ব দিব দিয়াটো দৰকাৰ, পজিশ্যনিংটোত গুৰুত্ব দিয়াটো দৰকাৰ, এডিমা যাতে ডেভেলপ নহয় সেইটোত গুৰুত্ব দিয়াটো দৰকাৰ, বেডছ ডেভেলপ নহয় যাতে সেইটোত গুৰুত্ব দিয়াটো দৰকাৰ, আৰু হাইজেনিক
মেইনটেইন কৰিব হাইজিনটো মেইনটেইন কৰিব যিহেতু তেখেতৰ সেইটো আমাৰ বহুতো মেক্সিমাম পেচেণ্টৰ ইউৰিনেশ্যন আৰু আপোনাৰ টয়লেটিং প্ৰব্লেম হয় সেইটোত আমাৰ গুৰুত্ব দিয়াটো দৰকাৰ আৰু ফ্লুইড ইনটেকটো যাতে কণ্টিনিউৱাছ থাকে সেইটো গুৰুত্ব দিয়াটো দৰকাৰ একিউট ষ্টেজত আৰু খোৱা লোৱাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কি খোৱা লোৱাৰ তেখেতক যিহেতু সেইটো সময়ত চুৱেলয়িং প্ৰব্লেম এটা হয় গিলিব নোৱাৰে চ' সেইটো আমাৰ লিকুইড ডায়েটে এডভাইচ কৰা হয় লিকুইড ডায়েট দিয়ে আপোনাৰ বস্তুখিনি কৰা হয় খোৱা বোৱা লিকুইডত কৰা হয় আমি কথা পাতিম ফোন কল এটা আহিছে লৈ ল'ব বিচাৰিছোঁ হেল্ল' হেল্ল' কিডনি প্ৰব্লেম থাকিলে ষ্ট্ৰোকৰ চান্সেছটো কম থাকে ষ্ট্ৰোকটো কিডনিৰ লগত ষ্ট্ৰোকৰ চান্সেছটো নাই আপোনাৰ মেইনলি আপোনাৰ ষ্ট্ৰোকটো মেইন ব্ৰেইনৰ লগত ৰিলেটেড তাত আপোনাৰ আৰ্টেৰিয়েল ছাপ্লাইৰ লগত ব্লাড ছাপ্লাইৰ লগত প্ৰব্লেম আপোনাৰ ৰিলেশ্যনটো থাকে ব্ৰেইনৰ লগত কিডনিৰ পৰা প্ৰব্লেমটো নাথাকে হয় ফোন কৰাৰ বাবে ধন্যবাদ নিশ্চয় গতিকে কিডনিৰ লগত কোনো সম্পৰ্ক নাথাকে তেনেকুৱা আন কেনেকুৱা ধৰণৰ কি কি কথাৰ লগত সম্পৰ্ক থাকে ষ্ট্ৰোক হোৱাৰ মেইনলি আপোনাৰ ব্লাড প্ৰেছাৰ হ'লে লগতে আপোনাৰ আৰু এটা দুটা পাহৰি গৈছে যেনেকৈ স্মকিং আৰু এলকহলিক যোনবোৰ পেচেণ্ট থাকে তেখেতসকলৰ ষ্ট্ৰোক হোৱাৰ চান্সেছ বেছি থাকে যেনেকৈ চেইন স্মকাৰ্ছ ডেইলি ধৰক এক পেকেটৰ পৰা দুই পেকেট চিগাৰেট খায় ডেইলি হাইলি এলকহলিক থাকে কাৰণ স্মকিঙত আপোনাৰ নিকটিন থাকে মেইনলি আমাৰ ষ্ট্ৰোকৰ মেইন কাৰণটো হ'ল আৰ্টেৰিয়েল ব্লকেজ এই গোটেইখিনি ধৰক কলেষ্ট্ৰেল হওক ডায়েবেটিছ হওক বি পি হওক বা এলকহল হওক এইবোৰ কি হয় এইবোৰৰ ফলত কি হয় আমাৰ আৰ্টেৰিবোৰ কম্প্ৰেছড হৈ যায় আৰু কেতিয়াবা কি হয় আৰ্টেৰিত গৈ পেলাই কলেষ্ট্ৰলবোৰ জমা হয় জমা হৈ যোৱাৰ পিছত ব্লকেজ আহে ব্লকেজ হোৱাৰ লগে লগে আমাৰ কি হয় এটেকটো আৰম্ভ হয় গতিকে সেইবিলাকৰ পৰা অকণমান সাৱধান হৈ সাৱধান হৈ আমি ঘৰুৱা আহাৰৰ কথা পাতি আছিলোঁ কেনেকুৱা কেনেকুৱা ধৰণৰ ঘৰত চিকিৎসালয়ৰ পৰা ঘৰত অহাৰ পিছত কেনেকুৱা ধৰণৰ কি কি সতৰ্কতা ল'ব লাগে চিকিৎসালয় বা ঘৰত অহাৰ পিছত খোৱাটো মেইনলি তেখেতৰ যে চুৱেলিং প্ৰব্লেম এটা চুৱেলিং মানে গিলিব নোৱাৰে আমি কথা পাতিম এই বিষয়ে পুনৰ ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ মই শিৱসাগৰৰ পৰা কৈছোঁ অনন্ত বৰগোহাঁই ক'ব কি জানিবলৈ বিচাৰিছে আচ্ছা মোৰ তাৰমানে আগত প্ৰেচাৰ আছিলে তাৰমানে প্ৰেচাৰ আছিলে তাৰপৰা প্ৰেচাৰটো এতিয়া অলপ ভাল পাইছোঁ মই তাৰমানে মোৰ বয়স হ'ল এতিয়া 31 ডিচেম্বৰ 50 বছৰ খতম হৈ যাব মই আগতে আৰ্মিত আছিলোঁ তাৰ আগতে এক্সাৰচাইজ বগৰা জিম বগৰা কৰি আছিলোঁ সেইবিলাক এতিয়া এৰি দিয়া হ'ল নহয় এতিয়া আকৌ ৰি চুৰু কৰিছোঁ মই জিম কৰিব কাৰণে এইটো মোৰ এইটো বয়সত মোৰ জিম কৰাটো যি গ'ল আজি প্ৰেচাৰটো ভাল পাই গ'লো মই এতিয়া প্ৰেচাৰটো ভাল পাই গ'লো এতিয়া জিম কৰাৰ কাৰণে মই কথাটো সেইটোৱে তাৰমানে হয় এতিয়া আপোনাৰ প্ৰব্লেমটো কি হৈছে আপুনি সমস্যাটো কি সেইবিটো জনাওক আচ্ছা সমস্যাটো মোৰ প্ৰেচাৰ আছিলে এটা মাথাটো ঘূৰাই থাকে তাৰপৰা ই আৰু গাঁঠিবিলাক বিষায় এতিয়া নিবিষো হ'ল তাৰমানে মই জিম কৰাব কথাটো সেইটোৱে জনাইছিলোঁ এতিয়া এতিয়া মই 50 বছৰ বয়স সোমাব হ'ল নহ'লে এতিয়া মই জিম কৰাটো যি গ'লে আজি কিয় নাই আপুনি কৈ থাকিব পাৰে একো প্ৰব্লেম নাই কাৰণ আপুনি নিজকে ফিটনেছটো যদি মেইনটেইন কৰি থাকে না বি পি হওক যিখিনি প্ৰব্লেম আছে আপোনাৰ সেই মেইনটেইন হৈ থাকিব চ' আপুনি জিম কৰাটো কোনো ডাঙৰ কথা নহয় আপুনি ধৰক ৱেইট লিফটিংটো যাতে চাব আপুনি কিমানটোলৈকে ৱেইট লিফটিং কৰিলে আপোনাৰ মানে ফিজিকেল প্ৰব্লেম নহয় আচ্ছা আচ্ছা গতিকে সেইটো কথাত আপুনি গুৰুত্ব দিব বাকীখিনি আপুনি কৰিব পাৰে ধন্যবাদ ফোন কৰাৰ বাবে আমি কথা পাতিম আৰু কেনেকুৱা ধৰণৰ আহাৰ ল'ব লাগে পেচেণ্টসকলে সেই বিষয়ে আমি জানিম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ নিউৰলজিকেল ৰিহেবিলিটেশ্যন ডিপাৰ্টমেণ্টৰ ছিনিয়ৰ মষ্ট কনচালটেণ্ট ডক্টৰ ভাতৃপ্ৰতিম দুৱৰাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি খাদ্যৰ বিষয়ে কথা পাতি আছিলোঁ আৰু লিকুইড ফুডৰ কথা আপুনি ছাজেষ্ট কৰিছিলে লিকুইড ফুড আপোনাৰ ধৰক ইনিচিয়েল ষ্টেজত যেতিয়া যদি তেখেতে যদি লাহেকৈ খাব পৰা ফুডটো অলপ হাৰ্ড ফুডলৈ আমি কনভাৰ্ট কৰিব পাৰোঁ কিন্তু ডিপেণ্ড কৰে পেচেণ্টৰ চুৱেলিং কেপাচিটিৰ ওপৰত কিমান গিলিব পাৰে সেইটোৰ ওপৰত চ' লিকুইড ডায়েট আমি নৰ্মেল ডায়েটে দিয়া হয় যে মাছ মাংস আমি দিব নোৱাৰোঁ কিন্তু আমি ধৰক লিকুইড চুপ হিচাপে বনাই পেলাই তেখেতক খুৱাব পাৰোঁ তেখেতৰ এনাৰ্জিও দৰকাৰ হয় যিহেতু আৰু তেখেতৰ মেইন প্ৰব্লেমটো থাকে আপোনাৰ টয়লেটিং প্ৰব্লেম এটা থাকে বহুতো লছ হৈ যায় টয়লেটিং ধৰক ছেন্সেশ্যনটো লছ হৈ যায় লছ হৈ গ'লে তেখেতে গম নাপায় চ' এই কনষ্টিপেচনৰ প্ৰব্লেম এটা আহি পৰে কনষ্টিপেচনৰ মেইন প্ৰব্লেমটো হ'ল আপোনাৰ এই মাচুলখিনি উখহি যোৱাৰ কাৰণে যিহেতু আমাৰ টয়লেট
to ki abdominal contraction or karne hoy jehetu muscle to paralyzed hoy jay paralyzed hoy se abdominal contraction to notha karne dekheta constipation arambho hoy jay ami khana to khai thago digest hoy bile ghara khana to ulai jabo karne ama abdominal muscle kine contract na kore so he karne dekheta liquid diet to basically diya hoy plus abdominal muscle kine exercise to upor lo gurutto dibo lage plus urination problem eta thake dekheta urination or karne dekheta urination to bahut patient apuna dok sensation to loss hoy jay ta ta apuna urinary apuna urinary bladder bibhinno ধৰণৰ আহি পৰে তেনেকৈ স্পাষ্টিক ইউনাৰি ব্লাডাৰ হওক বা অট'মেটিক ইউনাৰি ব্লাডাৰ হওক তাত মানে কি হয় কিছুমান পেচেণ্টে চেনচেশ্যনটো পায় প্ৰস্ৰাৱ কৰিব লাগে কিন্তু প্ৰস্ৰাৱ কৰিব নোৱাৰে কিছুমান পেচেণ্টে পেচেণ্ট প্ৰস্ৰাৱ কৰা চেনচেশ্যনটোৱে নাপায় তো তেনেকুৱা ধৰণৰ আপোনাৰ ব্লাডাৰ ফৰ্ম হয় সো হেতু কাৰণে কিছমান গুৰুত্ব দিবলগা ইনফেকচনটো যাতে নহয় তাৰ সেই ক্ষেত্ৰত অকণমান সাৱধান হোৱাৰ প্ৰয়োজন এতিয়া আমাৰ চহৰ অঞ্চলতো ফিজিঅ'থেৰাপিৰ সুবিধা আছে সকলোৱে সেই ফিজিঅ'থেৰাপিৰ সুবিধাটো ল'ব পাৰে কিন্তু গাঁও অঞ্চলত বা চহৰ অঞ্চলত তেনেকুৱা ধৰণৰ সুবিধাবিলাক নাথাকে বা কিছুমান ব্যক্তি বা কিছুমান পেচেণ্ট এনেকুৱাও থাকিব পাৰে যিসকলে আৰ্থিকভাৱে সবল নহয় ফিজিঅ'থেৰাপিৰ এটা বিশেষ চাৰ্জ এটা থাকে নহয় জানো গতিকে সেই ক্ষেত্ৰত ঘৰুৱাভাৱে তেনেকুৱা ৰোগীসকলৰ ক্ষেত্ৰত পৰিয়ালৰ সদস্যসকলে কেনেকুৱা ধৰণৰ কি পদক্ষেপ ল'ব পাৰে সেইটো এটা ভাল কথা সুধিছে আপুনি কিয়নো আপুনি যদি চিটি এৰিয়াত থাকে আপুনি ইজিলি ফিজিঅ'থেৰাপি বা ৰিহেবিলিটেশ্যন পাৰ্টটো এভেইলেবল হৈ যায় ৰুৰেলত হস্পিটেলত থকা সময়ত আপুনি হয়তো এভেইলেবল হ'ব পাৰে কিন্তু যেতিয়া আপুনি এজন পেচেণ্টজনক ঘৰলৈ শ্বিফ্ট কৰে তাৰপিছত আপুনি এজন ফিজিঅ'থেৰাপিষ্ট পোৱাটো সিমান ইজি নহয় আজিকালি দিনত লাহে লাহে হৈছে কিন্তু ধৰক কিন্তু আপুনি তাকে বুলিতো তেখেতক যদি আপুনি এৰি দিয়ে একো ট্ৰিটমেণ্ট নকৰে আপোনাক যেনেকৈ মই ক'লোঁ যে ষ্টেজ অফ ৰিকভাৰী বুলি এটা আছে ৰিকভাৰী হ'ব ছিক্স মান্থলৈকে অট'মেটিক কিছুমান ৰেছপঞ্চ দেখাব পেচেণ্টজন আপুনি ভাবিব ভাল হৈ গৈছে কিন্তু তাৰপিছত কি হ'ব ছিক্স মান্থৰ পিছত পেচেণ্টজনৰ সেই ৰিকভাৰীটো নাইকিয়া হৈ যায় আৰু তাৰপিছত পাৰ্মানেণ্ট কিছুমান আপোনাৰ ডিফৰ্মিটি থাকি যায় চ' সেইখিনি কাৰণে আমি ৰুৰেল অঞ্চলত থকা যিকেইখন ষ্ট্ৰক পেচেণ্ট আছে তেখেতসকলে বিশেষকৈ অলপ গুৰুত্ব দিব লাগে যে পেচেণ্টজনক আপুনি ৰিহেবিলিটেশ্যন পাৰ্টটো যেতিয়া নিজে কৰিব পাৰে ঘৰৰ মানুহখিনি আচলতে কেনেকৈ কৰিব পাৰে তাৰ কাৰণে মেইন আপোনাক যেনেকৈ ক'লোঁ মই পজিশ্যনিং ঘৰত যোৱাৰ পিছত পেচেণ্টজনক আপুনি সদায় যিখিনি পেৰালাইজ ছাইডটোক সদায় কি গুৰুত্ব দিব লাগে যেনেকৈ আপুনি চফা কৰি থ'ব লাগে ছাইডটো পজিশ্যনিং মানে ধৰক যিখিনি বনি পইণ্ট থাকে সেইখিনি যাতে প্ৰেচাৰ নপৰে তাৰ কাৰণে আমি তাত নহ'লে পিলো ইউজ কৰিব লাগে গাউন ইউজ কৰিব পাৰে তাৰপিছত এভৰি ওৱান আৱাৰত আপুনি পজিশ্যনিং কৰিব লাগে চেঞ্জ কৰিব লাগে পজিশ্যনটো যেনে আপুনি ওপৰলৈ মুখ কৰি শুই আছে ছাইড কৰি দিয়ক এঘণ্টাৰ পিছত বা তললৈ মুখ কৰাই দিয়ক বা উল্টা ছাইড কৰি দিয়ক চ' পজিশ্যন এভৰি ওৱান আৱাৰ ফ্ৰিকুৱেণ্ট চেঞ্জিং অফ দ্য পজিশ্যনটো বহুত ইম্পৰ্টেণ্ট আমি কথা পাতিম ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' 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 আপুনি ওচৰত বাজি থকা টিভিৰ ভলিউম কমাই দিয়ক আৰু আমাৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰক হেল্ল' হেল্ল' হয় ক'ব আপুনি কোনে কৈছে মই ৰহাৰ পৰা কৈছিলোঁ বিভা শৰ্মাই ক'ব কি জানিবলৈ বিচাৰিছে মই ছাৰৰ কথা পাতিব বিচাৰিছোঁ নিশ্চয় আছে তেওঁ আপুনি কথা পাতক হেল্ল' অঁ কওকচোন অঁ ছাৰ মোৰ মানে মা মানে আজি এবছৰ হ'ল মানে প্ৰেচাৰ ষ্ট্ৰক হ'ল তেখেতৰ ষ্ট্ৰক হ'ল সোঁচাইডে হ'ল ত' যদিও মানে তেখেতৰ ইমান প্ৰব্লেম নাই সেইটো অলপমান সামান্য সোঁচাইডটো অলপ উইক হাতখন আৰু কিন্তু তেখেতৰ মাতটো নাইকিয়া হ'ল মানে মাতে কথা ক'ব নোৱাৰে মানে আচ্ছা তেখেতৰ আপোনাৰ মাতটোতো থকাটো অট'মেটিক আহিব যিখিনি আহিব লাগে তেখেতৰ কোন আৰ্টাৰী ইনভলভমেণ্ট আছিলে আপোনাৰ মুখখন মাতটো উভতি নিজে নিজে আহিব আচলতে মাতটোৰ কাৰণে আপুনি ধৰক ফিজিঅ'থেৰাপি ফালৰ পৰা বিশেষ ট্ৰিটমেণ্টো আপোনাৰ ইউজ কৰিব পৰা নাযায় ৰিহেবিলিটেশ্যন ছাইডটোৰ পৰা মেইনলি আপুনি তেখেতক ফেচিয়েল মাছলছখিনি অলপ এক্সাৰচাইজ কৰাব পাৰে যেনেকৈ আপোনাক তেখেতক চুইং কৰিবলৈ দিব পাৰে ব্লু বেলুন ফুলাবলৈ দিয়া বা আপোনাৰ ধৰক মুখখন ফুলাবলৈ দিয়া দাঁত মাজোতে দাঁতটো ই কৰিবলৈ দাঁতটো মাজিবলৈ দিয়া তেনেকুৱাখিনি কৰিব পাৰে তাৰপিছত আপোনাৰ ধৰক অলপ কি বুলি কয় এইটো তেখেতে খাব পৰা অৱস্থাত আছে নাই মানে ধৰক সকলোবিলাকে পাৰে মাত্ৰ কথাহেতো ক'ব নোৱাৰে মানে ক'বলৈ বিচাৰে কিবাহে ওলায় অঁ সেই আপোনাৰ ধৰক তেখেতৰ মোৰ মতে যিটো এৰিয়া ডেমেজ হৈছে কাৰণ আপোনাৰ ধৰক স্পীচ এৰিয়াটো ডেমেজ হৈছে মোৰ মতে ঠিক আছে ব্ৰেইনৰ যোনটো স্পীচ এৰিয়া থাকে টেম্পৰ ল'ব সেই স্পেচিয়েলটো ডেমেজ হোৱাৰ কাৰণে সেইটো ৰিকভাৰী যদি হয় অট'মেটিক আহিব তাত আপোনাৰ ফিজিঅ'থেৰাপি পাৰ্টৰ ফালৰ পৰা আপুনি হেল্প কৰিব নোৱাৰিব তাৰমানে গতিকে তেওঁ অকণমান ধৈৰ্য ধৰিব লাগিব আৰু কিছুমান এক্সাৰচাইজ তেওঁ ঘৰুৱাভাৱে কৰি থাকিব লাগিব আমাৰ হাতত সময় নাই অনুষ্ঠানটিলৈ আহিলে আপুনি বহুখিনি কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ
প্রিয়দর্শক, এয়া আছিলে আমাৰ আজিৰ অতিথি ডক্টৰ ভাতৃপ্ৰতিম দুৱৰা। তেওঁৰ প্ৰস্তুত সম্পৰ্কে বহুতো কথা আপোনালোকেও জানিবলৈ পালে বুলি আশা ৰাখিছোঁ। পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল। মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ। কাইলৈ একেটা সময়ত একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম। আজিলৈ এইখিনিতে ৰৈছোঁ। ধন্যবাদ। মাধুৰিমা আগবঢ়ালে মাই এয়াৰটেল এপ, আই এছ এল ছিজন থ্ৰী, লিয়া আগৰবাতি, টি ভি এছ আপাচি আৰ টি আৰ, এছ বি আই হোম লোন আৰু চাইকেল পিয়'ৰ আগৰবাতি।